শিৱসাগৰ সকলো লোকলৈ মই নৱবৰ্ষৰ অভিনন্দন জ্ঞাপন কৰিছোঁ। আপোনালোকক জনাবলৈ সুখী হৈছোঁ যে অসম চৰকাৰে দুখন ডিষ্ট্ৰিক্ট শিৱসাগৰ আৰু লখিমপুৰ ডিষ্ট্ৰিক্টত প্ৰথমবাৰৰ বাবে এডাল BCG ভেকচিনেশ্যন প্ৰক্ৰিয়াটো আৰম্ভ দিবৰ কাৰণে প্ৰচেষ্টা লৈছে। ইতিমধ্যে আমি প্ৰাৰম্ভিক প্ৰস্তুতি শিৱসাগৰ স্বাস্থ্য বিভাগে প্ৰাৰম্ভিক প্ৰস্তুতি আৰম্ভ কৰিছে আৰু এই গোটেই প্ৰক্ৰিয়াটো আমি 5 তাৰিখৰ ভিতৰত আমি একশ্যন প্লেন কমপ্লিট কৰি আমি ষ্টেটক জমা দিম আৰু তাৰপিছতেই আমাৰ ভেকচিনেশ্যনটো আৰম্ভ হ'ব। এই ভেকচিনেশ্যনত আমাৰ 8 লাখ পপুলেশ্যনৰ 6টা ক্ৰাইটেৰিয়াত মানুহখিনিক বেজিটো দিয়া হ'ব। এটা হৈছে 18 বছৰ ওপৰ জেনেৰেল ক্ৰাইটেৰিয়া, তাৰ ভিতৰত 5 বছৰ TB হোৱা পেচেণ্টখিনি, যিখিনি TB ট্ৰিটমেণ্ট কমপ্লিট কৰিলে। দ্বিতীয়তে সেই পেচেণ্টৰ কণ্টেক্টখিনি, তৃতীয়তে BMI 18 বছৰ তলৰ মানুহখিনি, তাৰপিছতে যিসকলে ছেল্ফ হিষ্ট্ৰি অফ স্মকিং, ছেল্ফ হিষ্ট্ৰি অফ ডায়েবেটিছ আৰু এবভ এজ 60, এই 6টা ক্ৰাইটেৰিয়া মানুহখিনিক এই বেজিটো দিয়া হ'ব। গতিকে এই বেজিটোৰ কাৰণে ইতিমধ্যে আমি হিচাপ কৰা হৈছে আৰু সেইমতে আমি মাইক্ৰ' প্লেন প্ৰস্তুত কৰিছোঁ আৰু যিখিনি মানুহে বেজিটো ল'বলৈ ইচ্ছুক সেইখিনিয়ে ওচৰৰ স্বাস্থ্যকেন্দ্ৰত এই পঞ্জীয়ন কৰি এই বেজিটো ল'বৰ কাৰণে মই লোকবাসীক আহ্বান জনাইছোঁ, যাতে এই বেজিটো লৈ আমি ইয়াৰ মেইন এইমটোৱে হৈছে যে TB মুক্ত ভাৰত অৰ্থাৎ TB মুক্ত শিৱসাগৰ হ'ব আৰু তাৰ লগতে আমি যদি TB ডেথ ৰেটটো কমি যাব। গতিকে সকলো শিৱসাগৰবাসীক মই এই বেজিটো ওচৰৰ স্বাস্থ্যকেন্দ্ৰত গৈ নিজৰ নাম পঞ্জীয়ন কৰি এই বেজিটো ল'বৰ কাৰণে মই শিৱসাগৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা আহ্বান জনাইছোঁ। নমস্কাৰ। আগন্তুক 2025 বৰ্ষৰ ভিতৰত সমগ্ৰ ভাৰতবৰ্ষত TB মুক্ত ভাৰত অভিযানৰ উদ্দেশ্য আগত ৰাখি এইবাৰ আমাৰ শিৱসাগৰ জিলাটো অসম চৰকাৰৰ তৰফৰ পৰা এডাল BCG ভেকচিনেশ্যনৰ কাৰণে এটা নতুন পাইলট প্ৰজেক্ট এটা হাতত লোৱা হৈছে। এই পাইলট প্ৰজেক্টটো সমগ্ৰ দেশতেই 537খন জিলাত কৰিবলৈ মনস্থ কৰা হৈছে। তাৰ ভিতৰত আমাৰ অসমৰ শিৱসাগৰ আৰু লখিমপুৰ জিলাতো এই পাইলট প্ৰজেক্টটো এই অহা কিছুদিনৰ ভিতৰতে আৰম্ভ হ'ব। এই ক্ষেত্ৰত আমাৰ শিৱসাগৰ জিলাৰ ডিষ্ট্ৰিক্ট ক্ষেত্ৰত আমাৰ শিৱসাগৰ জিলাৰ জিলা নোডেল বিষয়া ডক্টৰ দ্বিজেন কোচ তেখেতে গোটেইখিনি কথা ভালদৰে বিশদভাৱে আপোনালোকক জনালে আৰু মোৰ ফালৰ পৰা মই শিৱসাগৰ জিলাৰ যেতিয়া স্বাস্থ্য সঞ্চালক হিচাপে মই আটাইলৈ আহ্বান জনাব খোজোঁ যে আপোনালোকে সকলোৱে এই যিটো আমাৰ প্ৰগ্ৰেম, যিটো এডাল BCG ভেকচিনৰ যিটো প্ৰগ্ৰেম, এই প্ৰগ্ৰেমটো সাফল্যমণ্ডিত কৰাৰ বাবে আপোনালোকে সকলোৱে আগবাঢ়ি আহক আৰু ওচৰৰ স্বাস্থ্যকেন্দ্ৰত আপোনালোকে প্ৰাক পঞ্জীয়ন কৰাৰ বাবে আপোনালোকক অনুৰোধ জনালোঁ। ধন্যবাদ।